কেনেকৈ পাব পাৰি সফলতাৰ চাবিকাঠি? ভাগৱত গীতাই দিছে ইয়াৰ উত্তৰ। নমস্কাৰ সকলোকে, সুপ্ৰভাত জনাই আৰম্ভ কৰিবলৈ লৈছো প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান জীৱন বাতৰি। হিন্দু ধৰ্মৰ সকলো শাস্ত্ৰৰ ভিতৰত শ্ৰীমদ ভাগৱত গীতাৰ গুৰুত্ব অতিকৈ বেছি। গীতাৰ 700 পদ আৰু 18টা অধ্যায় যিয়ে জীৱনত গ্ৰহণ কৰে তেওঁক প্ৰকৃত ব্যক্তি হোৱাৰ পৰা কোনেও বাধা দিব নোৱাৰে। আজি আমি গীতাৰ শিক্ষাৰ বিষয়ে আলোচনা কৰিম জীৱন বাতৰিৰ আজিৰ খণ্ডটি। আচলতে জীৱনত আমি দুই অভ্যাস ত্যাগ কৰিলেহে আমাৰ জীৱনলৈ সহজতে আহে সফলতা। হিন্দু ধৰ্মত শ্ৰীমদ ভাগৱত গীতাৰ অতি গুৰুত্ব আছে। শাস্ত্ৰৰ অন্যতম, গীতাই এজন ব্যক্তিক জীৱনৰ সঠিক আৰু উদাৰ পথ অনুসৰণ কৰিবলৈ শিকায়। গীতাত ভগৱান শ্ৰীকৃষ্ণই অৰ্জুনক কৈছিল যে কেনেকৈ নিজৰ মানুহৰ মাজত ধৰ্ম অধৰ্মৰ যুদ্ধত জয়ী হ'ব পাৰি। আচলতে অৰ্জুনে নিজৰেই মানুহৰ বিৰুদ্ধে যুঁজিবলৈ সাজু নাছিল। সেই সময়ত শ্ৰীকৃষ্ণই তেওঁৰ ভৱিষ্যতৰ দৰ্শন দিছিল আৰু তেওঁলোকক ধৰ্ম প্ৰচাৰৰ জৰিয়তে অধৰ্মৰ পৰা বা অধৰ্মৰ ওপৰত ধৰ্মৰ বিজয়ৰ বিষয়ে সবিশেষ তথ্য দিছিল। ইয়াৰ পাছত পাণ্ডৱসকলে কৌৰৱৰ ওপৰত জয়লাভ কৰে। আজি আমি গীতাৰ কিছুমান মূল শিক্ষাৰ বিষয়ে আপোনালোকক জনোৱাৰ চেষ্টা কৰিম, য'ত কোৱা হৈছে যে মানুহে বস্তুৰ প্ৰতি থকা মোহ ত্যাগ কৰিলেহে জীৱনলৈ সহজতে আহে সফলতা, বা ব্যক্তি এজনে জীৱনত সফলতা লাভ কৰিব পাৰে। গীতাৰ এটা ধৰ্মথনীত ভগৱান শ্ৰীকৃষ্ণই কৈছিল যে যদি কোনো ব্যক্তিয়ে ঈশ্বৰৰ সহায় বিচাৰে তেন্তে তেওঁ নিজৰ লগত প্ৰথমে সংগ্ৰাম কৰিব লাগিব। ইয়াৰ লগতে ব্যক্তিজনে নিজৰ স্বাৰ্থপৰতা আৰু মোহ ত্যাগ কৰিব লাগিব। আচলতে এই দুটা বস্তু ত্যাগ নকৰাকৈ এজন ব্যক্তি কেতিয়াও নিজৰ জীৱনত আগবাঢ়ি যাব নোৱাৰে। এই বস্তু ত্যাগ কৰাৰ পাছতহে সফলতাই মানুহৰ জীৱনলৈ ভুমুকি মাৰে। গীতাৰ তৃতীয় ধৰ্মথনীত ভগৱান শ্ৰীকৃষ্ণই কৈছে যে কোনো এটা সময়ত এজন ব্যক্তিয়ে নিজৰ সময়ৰ কথা নহয় নিজৰ বিষয়ে অভিযোগ কৰিবলৈ আৰম্ভ কৰিব, কাৰণ তেওঁ নিজৰ আৰামদায়ক জীৱনটোক এৰি লৌকিক জীৱনলৈ যাব লাগিব, সেয়ে সদায় সৎপথ অনুসৰণ কৰিব লাগে। গীতাৰ শিক্ষা অনুসৰি এজন ব্যক্তিয়ে নিজৰ আচৰণ আৰু বাক্যও নিয়ন্ত্ৰণ কৰিব লাগে। এজন ব্যক্তিৰ মৰ্যাদা আৰু পদবী আজি আছে কিন্তু কাইলৈ নাথাকিব, গতিকে আপোনাৰ কথা আৰু আচৰণ সদায় ভালে ৰাখক। নিউজ 6 ৰিপৰ্ট, প্ৰাগ নিউজ ডিজিটেল।